item ko siya. Bowariya. আমি গুৱাহাটীৰ পৰা আহি এয়া মাহঁতৰ ঘৰ পাইছিলোঁ, কিন্তু সিহঁতে নাই, ভাইটিহঁত ক'ৰবাত গৈছে, আমি ফোন কৰা নাছিলোঁ। তাৰপিছত আমি ইয়াৰ আমাৰ ওচৰৰে দাদাহঁতৰ ঘৰত সোমালোঁ। সিহঁতে এতিয়া ভাত নোখোৱাকৈ যাব নিদিয়ে, এতিয়া দুপৰীয়াও হৈছে কাৰণ 12:30 বাজিছে। এতিয়া আমি ইয়াতে ভাত খাই পেলাই আমাৰ নিজৰ গাঁৱৰ ঘৰলৈ যাম, অকণমান ৰেষ্ট লৈ ল'ম। এতিয়া বহুতে পুৰা ভাত বনাবই গৈছে, খুব জোৰ কৰিছে, ভবা নাছিলোঁ আমি যে ইয়াতে যে ভাত খাম। নভবাকৈয়ে কিছুমান কথা হৈ যায়, যোনে য'ত খাব লাগে খাব আৰু। এয়া বোৱাটোৰ ভাত হৈয়ে গ'ল, ঘৰুৱা একদম খানা, শাক, এয়া মাছ, এইটো এইটো পিলাটোত দেটো কি বৌ, অ খাৰ খাৰ কিয় কচোন না, কচু খাৰ একদম, মানে মান কচুৰ খাৰ বঢ়িয়া। আইটেম কৈছে বঢ়িয়া, মানি খাই যদি খাব পাৰে তো অকণমান, সেয়া বহুতে দেখিছে দে ইমান আইটেম কৰিছে হঠাতে। এইটো কি দিলে আৰু এই মাত্ৰ এইটো দিলে সৰু মাছ, সৰু মাছ নৰসিংহ দি ভাজিছে, এইটো খুব টেষ্টি, চব আজি ঘৰুৱা খানা, চব ঘৰুৱা খানা আজি। আছে আইব, এতিয়া আমি যাব ওলালোঁ, খুব ভাল লাগিল, বহুত ঘৰুৱা আঞ্জা খালোঁ বহুদিনৰ মূৰত, বোৱাটোক লগ পায়ো ভাল লাগিল। এই ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব, কাৰণ নতুন নতুন ভিডিঅ' দিয়াৰ কাৰণে মই সদায় চেষ্টা কৰি যাম। আজিলৈ আহিছোঁ, নমস্কাৰ। তুমি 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 শিলা হৈ উৰা।